এলাকায় আগ বড়াইছে আমুল দ্য টেস্ট অফ ইন্ডিয়া ভিভেল সোপ আপ সমঝোতা নেহি টিভিএস আপাচি আরটিআর জুনিয়র হর্লিক টিভিএস জুপিটার জাদা কা ফায়দা সফোলা অ্যাক্টিভ আর গোদরেজ এক্সপার্ট অরিজিনাল ফ্রাইডিস এন্টারটেইনমেন্টস প্রেজেন্স। মহেশ মানে সিংহ ৰাখি, সিংহ ৰাখি জাতকৰ আজি তোমাৰ প্ৰেমত শুভ কথা। আইনজীৱী আকৌ বিভিন্ন হওক কিয়ে ভাইটি কেমন মারি আছা? মন তো মস্ত দুঃখ লাগছে ভাই। মাই ফোন করছিল। মামি ও কি কইছে তই? তোর দেখা বলে কইছো মামি দুঃখ করে আছে। দুঃখ করে থাকবে রেসুন বড় বড় আগে বাইরে থাকবে না না তো ঘর যাবি কালি? যাম, দুটা ফোন করলে যাম, দুটা ফোন নকরাক গেলি যত নাই হেতু হই দে। মামাই তো উলে দিছি, মামাই ফোন নকরাখেন তো কেনকে যাবি? সালে কি কয়? অ তোমার কথা মই শুনি আছো। এ মামাই ফোন নকরাকে যাবা নরে হয় না দাদা? মোৰ বোধহয় ভুল, হাজাৰ হলেও দেউতাক কেতিয়াবা কিবা কথাত খং উঠিব পাৰে। খং উঠিলেও বেয়া পালেও দেউতাক মানত ডাঙৰ, সেই হিচাপে দেউতাকে ফোন কৰালে ৰ'ব নালাগে। ধৰম ঘৰলৈ যোৱাটো উচিত। মাকজনীয়ে কম টেনশ্যন লৈ আছেনে? মই মাকৰ লগত কথা পাতি থকা শুনি আছো নহয়। হয় নেকি? যাম মই এঘণ্টাৰ কাৰণে যাম, যাম আৰু গুচি আহিম। একটকা পানীও নাখাওঁ। সেইটো কৰিব নোৱাৰচোন তই। ভকত মৰা নাখোৱাকৈ থাকিব পাৰিবি, কিন্তু তই গেলো নাখোৱাকৈ থাকিব নোৱাৰা, হয় না দাদা? সেইটোও হয়, যাবাই যেতিয়া কিবা এটা খাবা, এয়াতে থাকিবা, আকৌ আহিবা, বেছি দূৰ বাট নহয় নহয়। খাম, দেউতাই গম নাপাব যদি মায়ে মনে মনে খাবা দিয়ে তেহে খাম। সেইটো তোমাৰ নিজা কথা। বাকী ইমান দিনে পোৱা নাছিলো বেলেগ কথা, পালো যেহেতু এৰাত নাই। আইঅ মোৰ ভাচেলিটো, তন্তে মোক কে এৰবিয়ে? তন্তে মোৰ নিজৰ ভাই। সেইবোৰ তোমাৰ পাৰ্চনেল কথা, মুঠতে মোৰ বোধেৰে ধৰম কিন্তু এবাৰ হ'লেও ঘৰলৈ যোৱা উচিত। বহক। ছাৰে কিন্তু বেয়া কথা কোৱা নাই, এটা কাম কৰিম দে ভাই, মই যাম দে। যাবি দে, আহ যা কৰি থাকিবি, এতিয়া যো কিবা এটা খাবি আহ। চাহ একাপ খাব নেকি? এইমাত্র খালোসুন। তামোল খাব? তামোল মই খুব কম খাওঁ, মাছ মাংস খালে ভাত খাই উঠার পিছত কেতিয়াবা এখন খাওঁ, এনেই মোৰ তামোল খাই থকার অভ্যাস নাই। মোৰ পিছত চাহ হোক ভাত হোক কিবা এটা খোৱাৰ পিছত সুপারি এটুকুৰা হলেও চুবার অভ্যাস আছে। লাগে লাগে চুবাব লাগে, মাউথ ফ্রেশনার হিসাবে কিবা এটা চুবাব লাগে। মই তো চিনগম চুবাই থাকো। হ্যাঁ ও বাৰু, আমাৰ মাজত সম্পর্ক এটা হবলৈ ওলাইছে, মানে সম্পর্ক এটা হওয়ার পথত, নে কি কোৱা? হয় হয়, জীবনের সম্পর্ক, সম্পর্কটো হওয়ার প্রাক মুহূর্তত আমি কথাবোৰ চুবাব লাগে। মানে? মানে কথাবোৰ বিশ্লেষণ কৰিব লাগে। হয়, পিছে মই এটা কথা ফিল কৰিছো, তুমি যেন এই বিশ্লেষণ প্রক্রিয়ার পৰা আঁতৰি ফুৰিছা। হে রাম, কি যে কয় আপুনি! মই ফিল কৰিছো বাবেহে কৈছো দেই। নাই নাই, তেনেকুৱা একো কথা নাই। অ গৈ আছো। কি হল? খুড়ীদেৱে মাতিছে নেকি? নাইতো, মইতো শুনা নাই।
মই মতা যেন পালোঁ। আপুনি বহকচোন, মই এতিয়া আহি আছোঁ বাৰু। হৌৰা, হয়তো পুখুৰীৰ মাছ সাংঘাতিক সোৱাদ হ'ব। অমডাল পুখুৰী? বা ত্যাগম পুখুৰী দেই। অঁ, এই 1984 চনত যে বানপানী আহিছিল, ডাঙৰ বানপানীটো, অঁ সেই বানপানীটোতে আকৌ নদীয়ে এফাল পুতি পেলালে নহয় পুখুৰীটো। হৌৰা, বালিলেচা মন্দিৰৰ তোমাৰ এই পুখুৰীটো পোতা গ'ল বুলি কমখন হাহাকাৰ। নতুন চৰকাৰে আকৌ নতুনকৈ খান্দি পেলালে। তোমাৰ মানে হেৰি হ'ল হৌৰা, তেতিয়াৰ পৰা জীয়ন্দি থ মাছ আজি 2-3 দিন ধৰি এই মিটিঙে মিটিং 6-7 কিলো ওজনৰ বোলে চিলভাৰ কাপ ওলাইছে। এটা কাম কৰো নেকি, তাৰে এটা আনি হালি ভগাই লওঁ। ইমান ডাঙৰ মাছ, মোৰ আকৌ মানুহ দুটাহে। তুমিও মানে মানুহ দেই, তোৰা লোকেল মাছ ফ্ৰিজত থৈ থৈ খাবা। হে বোলা কথা ক'বলৈ আহে। হৰি হৰি, হে বাসুদেউ, হে বুঢ়া বাসুদেউ, এগিলা তুমি কি কছ? তুমিহে জানো। একো হোৱা নাই, পেহী বাউসী লাগি চুচৰি গৈছে। কি হ'ল? বোলা দা কেপা দাদাক আকৌ টাৰ্গেট কৰিছে বোলে। দুইটা আমাৰ ঘৰতে বহি আছে। আহ ভাগ্য ভাল আছিল, বুকুত যে গুলি নালগিলাক। এটা কথা হৈছে ভাই। কি কথা? এ এখন গাঁৱৰপৰে আমাৰ ভাত উঠিল। কি কৈছা? এরপরে আমি দুয়ো যাব লাগব। গাঁওখানেরে যাবি কো? বাঁচি থাকবা লাগলি গাঁৱৰ মায়া এরবা লাগব। কোক যাবিনো? খাইবা লাগব। ভাবিও থাক আখলা চাদা মাছুন, আর তো মোক সাদা মারি খুব লাগবো দে। অকলতে হাত খান ঘুইনা বলি লাগ না দে মারে। এথন মই যাও দিয়ক বাইদেউ। ৰব হে, মই কথাবোৰ ভালকে বুজিয়ে নাপালো। ভালকে বুজি নককে ফ্ৰিজ কলো দেখো দিয়ক। হে তেৰিকা, মোকহে কলা, মেডাম মাজতে হে আহিল। আমাৰ গাঁৱৰ একজন মস্ত ভাল মানুহ মারা গেল দিয়ক। তেওঁৰ আত্মাৰ সদগতিৰ কাৰণে মই আল্লাৰ ওচৰত দোৱা মাগলোঁ। ফলা কেৰপা ভাইজান আৰু কঁঠাল গুটা খুৰায়ো তেওঁৰ কাৰণে প্ৰাৰ্থনা কৰিলাক। সেই সময়তে ঠিচিও ঠিচিওকে দুটা শব্দ উঠলাক। তাৰ পাছত ভোলা ভাইজানে পলো পলো বুলি আমাক দাউৰবা কলাক। নচিব ভাল আছিল বাইদেউ, ভোলা ভাইজানৰ নামান হাতৰ আঘাতত বাদে বাদ বাকী কাৰো একো নহলাক। তাৰপিছত আমি ভোলা ভাইজানক এখন ফাৰ্মাচীত নি বেণ্ডেজ মাৰি আনিলোঁ। নাই দিয়ক, ফুলা ভাইজান আৰু কেৰপা ভাইজানক মোৰ ৰিক্সাত পঠাই দি তেওঁ চিধাই গুৱাহাটীত গেল। যাৰ সময়ত মোক দায়িত্বটো দিলাক পুলিচক খবৰ দিবা। সেইদৰে মই খবৰটো দিলোঁ, এথান মই যাওঁ দিয়ক। যাওক ডেকা, ভোলাদাক মাতক। মাতো ৰব। অ ফুল অ ফুল, নুফুল কিয়? গৰুই যি আখাই মইনো বুলিম কিয়? হে কৃষ্ণ, আগত দেখিছা? আৰু চিনেমাত দেখিছো, ধৰমদি চিনেমাত। একে দাদা ফালতু মানুহটো, মায়ে আৰু মোক দম দি হোৱা ভিতৰত সোমাই দিছে। নিজে এটা সপ্তাহটোৰ ভিতৰত সোমাই আছে আৰু মাইদি আৰু গুলি খোৱা মানুহটো হোৱা অকলে অকলে থানাত পঠিয়াই দিছে। ইখান গাঁৱত মানুহ বাচি থাকিব নোৱাৰা হৈছে, পুলিচ গেলাই কি কৰি থাকেনো? একো কাম নাই হে, খৰাৰ ঘা কাটি থাকে। হেল্ল' ও ডেকা দা, কওক। ও মই ঘৰত আছো। কি
যাম যাও এটাই যাম যাও কি হে থানার পে মাতিব লাগা আৰু কি মাতে বৈনাক হিচাপে সুচিত্ৰাও তে একবাৰ আহি যাব পাৰে ডিউটি ৰুমত পুলিচ হৈগলা নাকো নাই দাদা ভাই মাই পিটি কাকো নিছ নে বৰদেতকা বহি আছা কিনো কয় বান্দা মোৰ ঘৰ মোৰ বৰণ্ডা অ ভিতৰত বহু বাহিৰত বহু আমাৰ কথা তাতে তই কবাৰ কোনিনো ভিতৰত যায় বাছা বাহিৰত সন্দেহজনক বস্তু দুটা দেখা পাইছো কুকুৰ মেট্ৰিক দৰে মাৰা যাবি তোৰা ভিতৰত যাওঁ নহ'লে আমাক গুলি মাৰোঁতে তোমাৰ গাত পৰিব ভালকে চাই চিতি যাবি এই মোক পিষ্টলটো দিছোন পাগলা হৈছা নাকি পিষ্টলটো সেইটো থানে গেলি যাবি ঐ সুচিত্ৰা ভৰিৰে লকআপত ভৰে জেলক গেলি চালান দিব মোৰ পিষ্টল মোক দিবি নহ'লে কিন্তু আজিৰ পৰা ঘূৰা ঘূৰাত নাই মই কবিতাৰ সুৰত গাম কিয়া ধৰম বহি আছো মস্ত গৰম তুমি দেখা নাই মৰম জীৱনৰ প্ৰতি নাই আখুদ মৰম মঞ্চত বুয়াই পেহি আপনি কক যায় ও তোহার ঘরকে যাও র ভলার হাজার বেশি হয়েছে নাকি হাজার হলেও হাতত গুলি লাগছে না অলপ দুখ দিনে থাকবো দিয়ক মোর ঘরতে বহি আসিলে গুলি খাই আহি মোর ঘরত পানি খাইছি মই নাও মেনো ধরি লগ না পলু আহু দে একবার ঘরক যাও তুই কক যা এই রিতা বাগানে তুই মোক খং করে গেলে পেহি কোর কি কবিতা সবিতা গেলা মাতি থাকে মই তাই ঘরক গলি যাম আজি কিমান কবিতা জানে ময়ও চাম আজি এই ভূপেন হাজৰিকা দেৱৰ মই এটি যাযাবৰ গীতটি বৰ ভাল লাগে হয়নে যাযাবৰী এটা জীৱন মৃত্যুলৈকে এটা দীঘলীয়া পৰিক্ৰমা মৃত্যুৰ পিছত ক'ব পৰাকৈ মৃত্যুটো এটা শিল্প জীৱনৰ কঠিন শিলত কটা এটা নিৰ্লভ ভাস্কৰ্য কেৰপা ডাঙৰীয়া এই কবিতা ফাঁকি বাৰু হীৰেণ ভট্টাচাৰ্য দেৱ নহয়নে ৰীতাৰ ফোন নম্বৰ আছে না হা আছে আছে লওক ফোন কৰক কি ক'ম কবিতাৰ কথা ক মাথা গৰম নকৰব হে মোৰ আপুনি মস্ত ভালটো মানুহে কি ক'লা হাতত পিষ্টল থাকিব পাৰে মুঠেও ভয় নকৰোঁ চিধা কথা আপুনি এটা মস্ত ভালটো মানুহ কি হাঁহে কৈছে তুমি মোক কিয় নকমে কিয় কবা হা প্লিজ কাজিয়া নকৰিব খং বেয়া কথাতে আছে নহয় খং নামে চন্দাল আপনি মাজতে নামত পুয়ে দাদা এখে দাদা ফালতু মানুহটো মায়ে আৰু মোক দম দি হ ভিতৰত খুমাই দিছি নিজে এটা সপ্ৰাটোৰ ভিতৰত খুমাই আছে আৰু মাইদি আৰু গুলি খোৱা মানুহটোক ও আকলা আকলা খানাত পঠিয়াই দিছি বন্দুক বাগৰ মুখত জাপি দি নিজে এনেকৈ পলে ফুৰবে নাপে হেই ভুল
ভুলাদাহতক বুলি কলে ভুলাদা কেৰপা কঠালগুটি আটাকে সামৰি লোৱা হয়। মই আটাকে মাতিবলৈ কৈছিলো। কোনাই মেডাম? হেয়া আকৌ উল্টা কথা কৈছে। বিদ্যা কোনাই আপুনি? ৰেকৰ্ড কৰি ৰাখা হলি শুনে দিলো। সুতিয়া মাষ্টাৰ বা ৰুমত আছে না নাই? বহুত দিন ভালকে কথা পাতাই হোৱা নাই। ৰুমত আছে যদি ভালকে কথাকে পাতো। অ কি আৰ ইতা আপনি দেখোন কলাক ভোলাদাক মাতো। মই কৈছিলো ভোলাদাহাতক মাতক। কোনা হে মেডাম, আপনি ভোলাদাক মাতবা কৈছি? কি কথা কয় হে? মই কৈছিলো ভোলাদাহাতক মাতক। ভোলাদাহাতক বুলি কলে ভোলাদা কেৰপা কঠালগুটি আটাকে সামৰি লোৱা হয়। মই আটাকে মাতিবলৈ কৈছিলো। কোনা হে মেডাম? হেয়া আকৌ উল্টা কথা কৈছে। বিদ্যা কোনাই আপুনি? ৰেকৰ্ড কৰি ৰাখা হলি শুনে দিলো। আপোনাৰ মুখখন আজিকালি বেছিকৈ চলে দেই। মইনো কি কলো হে মেডাম? তৰ্ক নকৰিব, ফোন কৰি কেৰপাক মাতক। আপুনি আজিকালি নালগা তামোলত বেছিকে জাং বান্ধ যায়। কি নালগা তামোলত জাং বান্ধিলো? বোলা আৰু কেৰপাৰ একো ভৰসা নাই। দুয়ো কথা পাতি থাকোঁতে কভেৰ পৰা গুলি আহি কেথেন বা আল্লা বিয়াৰী হ'ব। আপুনি ৰোজা ৰখা মানুহ তুই, তাহাৰ লগত ঘূৰি ফুৰাৰ কি দৰকাৰ আছে কওকচোন? তাকে কৱে নালগা তামোলত জেং বান্ধি ফুৰা বুলি। মই তাহাৰ লগত নুফুৰোৱে। হলি একেলগে ফুৰে কিয়? মই চকুত ৰিক্সাখন নেওঁ, ভাড়া নহওঁ সময়খিনি চকুত বহি থাকোঁ, তাহোঁহে মোক গুচি যায়। ভাড়া থাকা বুলি কৈ কভে গুচি যাব লাগে। ৰবচোন, ফলাক ফাৰ্মাচীক কাই নিছিল? মোৰ ৰিক্সাতে নিছিলো। সেইখিনি সময়ত যদি ফলাক আৰু মাৰিব চেষ্টা কৰলাক হৈ মাৰা গেলাক হৈ সেই গুলি পিছি যদি আপোনাৰ গাত লাগিল হৈ, হায় আল্লাহ, ভাবলিয়ে মোৰ বুকু খেন কঁপি উঠে। খেনে নহয় ৰ, ফালতু কথা নকব দিয়ক। শুনক, আজিৰ পেৰাণ আপুনি ফলা গেৰপাৰ লগত ঘূৰা বাদ দিয়ক। সেইটো কথা নহয় ৰচোন, সেনে কথাই হ'ব লাগব। এথেন আপোনাৰ লগত মোৰ জীৱনটোও জড়িত হৈ নাছে। আব্বাজান নাই, আমিতো সৰু থাকোঁতেই আল্লাহ পিয়াৰি হৈছে। আপনার কিবা এটা হলি মই কার লগত থাকিম ভাববা লাগে। মায়ে কক গেছিয়ে কক যাবুয়ার ও ভুইকা পুতল আলু তাকে তুলবা গেছি। কি ভুইকা পুতল আলু তুলবা গেছিয়ে? ও পুতাকর গাত গুলি লাগছি, সেই খবর তো খেওয়ালিয়াত তাকে দিবা যায় বলে। ও ভালে হইছি দে, আলোচনা বিলোচনা করি মনটো পাতলব। আপনি উল্টে কথা কয় হে পেহি, শেৱালি এতে খবৰ লবা আহিব লাগে না? শেৱালি এতো তাকে আমি খবৰ দিব যাব লাগে। তাহো আহিব লাগে, তাহো নাহিল, মায়ে খবৰটো দিবা গেল। ও কি হা পেহি? ও ফলাৰ খবৰ লবা আহিছিলো ৰ, ফলা থানাক গেছি, ৰেৱতী বৌ শেৱালি ঠিক গেছি। যে ঠিক দেখোন শেৱালি এতৰ বাৰাণ্ডাত বহি চাহ খাই থকা দেখা পালো। ফুল লাগিতা পেহি, পুতাকৰ গাত গুলি লাগছি, মাকে গাখীৰ দিয়া চাহ খাবা গেছি। এই আবেৰিটোৰ লগত কথা পাতিব পাৰি, ময়ো শেৱালি ঠেক যাওঁ, ৰেৱতী বৌৰ লগত দুই আষাৰ কথা পাতো। জ জ তোমাৰ গাখীৰ দিয়া চাহৰ সকে ধৰিছি জ, আমাৰ জানবা বাকী নাই জ। সুতীয়া মাষ্টাৰ বা ৰুমত আছে না নাই? বহুত দিন ভালকে কথা পাতাই হোৱা নাই। ৰুমত আছে যদি ভালকে কথাকে পাতো। অ কি আৰ ইতা এনা একবাৰ আহিছিলো, একো নাই ৰবা। এতিয়া যাওঁ দে ভাই, বহুত দেৰি হৈছে। ও যাবা নাদা, যাবা নাদা, কথা পাতি থাকিব লাগিব। ভূঞা নাপি ভাই, তন্দুৰ লগত কথা পাতি মাৰা যাবা নৰো, তন্দে নিজে মৰা মৰ, আমাক আৰু লগত কিহৰ মাৰা? মাষ্টাৰ দাদাক নাপাই ফেলে তোমাৰো তাৰ মাথাটো পাতলা আন হৈছে, খালত পৰা মানুহ দৰে কক বকে আছ। কিয়নো থাকিম? গোডৰেজ এক্সপাৰ্ট অৰিজিনেল।